কথা পাতিছো। আজি দিল্লীৰ পৰা পোনে পোনে ধুবুৰী লোকসভা সমষ্টিত হোৱা বানপানী গৰাখহনীয়া চাবলৈ আহিছিলোঁ। আহি প্ৰথমে মই কোকৰাঝাৰ ৰেজিষ্ট্ৰেশ্যনত নামিলোঁ। তাত আমাৰ দলীয় সতীৰ্থ কোকৰাঝাৰ জিলা কংগ্ৰেছ, ধুবুৰী জিলা কংগ্ৰেছৰ সতীৰ্থসকল, বিধায়কসকলে আমাক লগ ধৰিলে। তাৰ পিছৰ পৰা মই বিভিন্ন ঠাই, এতিয়ালৈকে মাত্ৰ মই পানীৰে আহোঁতে আহোঁতে চাৰি ঠাই পাঁচ ঠাইমান আমি গৈছোঁ। লক্ষীগঞ্জৰ এটুকুৰ ঠাই গৈছিলোঁ, বিলাসীপাৰা সমষ্টিত। সেই ঠাইটুকুৰত আপোনাৰ এখন দলং বনাইছিল। দলংখনৰ কাষেদি আপোনাৰ এটা মাথৰি নোহোৱা কাৰণে গোটেই ৰাস্তাটো ছিঙি গৈছে। পিডাব্লিউডি বিভাগৰ লগত কথা পাতিছোঁ, সেইখিনি নিশ্চয় এই সময়খিনিত মই কাকো সমালোচনা নকৰি এই কামখিনি কৰাৰ কাৰণে মই বিভাগীয়ৰ লগত কথা পাতিছোঁ। আৰু ইয়াৰ পৰা গৈ গোটেই কথাখিনি কেনেকৈ সমাধান কৰিব পৰা যায় চৰকাৰৰ লগত, চৰকাৰকো দৃষ্টিগোচৰ কৰিম। তাৰপিছতে মই দুধনাথ মন্দিৰ আৰু চান্দিঙীয়া মন্দিৰ, এই দুটা মন্দিৰৰ কাষেদি আপোনাৰ মথাউৰি এটা নোহোৱা কাৰণে ব্ৰহ্মপুত্ৰখন আগবাঢ়ি আহি আছে। তাত প্ৰায় আমি 16 কিলোমিটাৰমান আমি যদি মাথাউৰি এটা বান্ধি দিওঁ, তেতিয়া স্থানীয় ৰাইজ আৰু ইয়াৰ অফিচাৰসকলে কৈছে যে এই দুটা মন্দিৰৰ যিটো খহনীয়া হৈছে সেইটো খহনীয়া আপোনাৰ দূৰ হ'ব। গতিকে কথাখিনিও মই বিভাগৰ লগত জৰিয়তে চৰকাৰক ক'ম। তাৰপিছতে মই বাহিৰ চোৱাপথালৈ আহিছিলোঁ, তাত আপোনাৰ ৰিলিফৰ কথাবিলাক পাতিলোঁ। মই আজি কাকো দুখ দিয়া নাই, আজিলৈকে ৰিলিফ অহা নাই যদিও আহি আছে বুলি কৈছে। কেৱল মই ক'লোঁ যে তেওঁলোকে আজি পশু খাদ্য দিৱস হৈছিল, মই কৈছোঁ যে পশু খাদ্যৰ লগত মানুহৰ খাদ্যও যদি দিয়ে, SDO-CIVIL-এ কৈছে আমি ব্যৱস্থা কৰি আছোঁ আৰু DCU ডাঙৰীয়াও কৈছে যে আমি ইতিমধ্যে নিৰ্দেশ দিছোঁ। গতিকে ইয়াৰ পিছতে মই গোলোকগঞ্জলৈ যাম, গুটিপাৰা ইয়াৰ বিলাসীপাৰা নতুন সমষ্টিৰ আৰু এটুকুৰা ঠাইলৈ যাম, আৰু আমাৰ সেই বাৰ লাইব্ৰেৰী বিলাসীপাৰা যাম, ধুবুৰী বিলাসীপাৰা ধুবুৰী বাৰ লাইব্ৰেৰীলৈ যাম, ধুবুৰী অঞ্চলৰ বিভিন্ন ঠাই বানপানীত ৰাইজক দেখা কৰিম, গোলোকগঞ্জৰ আজি বিভিন্ন ঠাই দেখা কৰিম। দেখা কৰি আজি আপোনাৰ ধুবুৰীত গৌৰীপুৰত থাকি কালি আকৌ বীৰ সিং জুৰুৱা সমষ্টিৰ আপোনাৰ ফকীৰগঞ্জলৈ যাম, তাৰপিছতে জলেশ্বৰ সমষ্টিৰ আপোনাৰ বুঢ়াবুঢ়ী আদি অঞ্চল ভ্ৰমণ কৰি আমি কালি গোৱালপাৰালৈ গৈ চেঙা আদি সমষ্টিৰ এটা ছাইড যে চৰ আছে সেইখিনি ঠাইত কৰি গোৱালপাৰাতে আমি থাকিম। গোৱালপাৰাৰ পিছদিনা সৃজনগ্ৰাম, সৃজনগ্ৰামৰ পিছত মন্দিয়া, চেঙা আদি অঞ্চল, এই ঠাইবিলাকৰ আমি বানপীড়িত ৰাইজক আমি দেখা কৰিম। এই চাৰিটা দিন এই অঞ্চলৰ ৰাইজৰ এই কথাবিলাক বানপীড়িত ৰাইজৰ দুৰ্দশা চাবৰ কাৰণে পোনে পোনে দিল্লীৰ পৰা আহিছোঁ। আহি আজিলৈকে এতিয়ালৈকে মই এই বাহিৰ চোৱাপথাৰ অঞ্চলত আপোনালোকক দেখা কৰিলোঁ। পৰৱৰ্তী সময়ত যলৈ যাম আপোনালোকৰ জৰিয়তে ৰাইজক জনাম। মৃত্যু হৈছিলে, অৱশ্যে সেইটো বানপানীৰ কাৰণে নহয়, নেচাৰেল ডেথ। তেওঁলোকৰ ঘৰলৈ গ'লোঁ আৰু যিহেতু মই ইয়াৰ প্ৰতিনিধি, আহিলে মানুহে অলপ দেখা কৰিব কয় আৰু সেইকাৰণে মানুহখিনি দেখা কৰিছোঁ। মানুহৰ মৰম যিখিনি পাইছোঁ, তেওঁলোকে এনেকুৱা ধৰণৰ বোলে আগতে সাংসদ আহি পোৱাই নাই, মোক কাৰো কথা কোৱা নাই, গতিকে আহিছোঁ, মানুহে ভাল পাইছে, মানুহক দেখা কৰাটো মোৰ এটা কৰ্তব্য দায়িত্ব। সকলো ঠাইত যোৱাৰ সম্ভৱ নহয়, বৃহৎ অঞ্চল, গতিকে যিখিনি পৰা যায় সেইখিনি গৈ এটা মেছেজ দিব খুজিছোঁ যে দুখ দুৰ্দশাৰ সময়তো আমি আপোনালোকৰ লগত আছোঁ। ঘুমিয়ে